হিমন্তৰ ভয়ত মন্ত্ৰীসভা সম্প্ৰসাৰণ কৰা নাই মুখ্যমন্ত্ৰীয়ে। মন্ত্ৰীসভা সম্প্ৰসাৰণ হ'লে হিমন্তৰ অধিক মানুহ মন্ত্ৰীসভাত থাকিব। ইয়াতে ভয় খাইছে সৰ্বানন্দ সোণোৱালে। এই ব্যাখ্যা কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মী। বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কাষত লৈ কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ সংবাদ পেলে এয়া। মন্ত্ৰীসভাৰ বিষয়টো বিজেপিৰ যদিও ইয়াক মাত মাতিছে কংগ্ৰেছৰ বিধায়কজনে। ভৱিষ্যতৰ দিনত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব পাৰে, সেইকাৰণে সৰ্বানন্দ সোণোৱালে ভয় খায়, মন্ত্ৰীসভা সলনি কৰিলে তেওঁৰ বেছি মানুহ দিব লাগিব, এইবোৰ শুনি আছোঁ আমি। কেৱল এয়াই নহয়, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক বৰলা আখ্যা দিলে ৰূপজ্যোতি কুৰ্মীয়ে। বৰলাৰ বাবেই সোণোৱালে হ'লেও মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ কোনো ইচ্ছা প্ৰকাশ কৰা নাই। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াতো বিয়া নাই পতা, তেখেততো একো নাই বাৰু, কিন্তু আৰু বাকী আৰু বিয়া নপতা মানুহ অকণমান বৰলাৰ মানুহ অকণমান তেওঁ অসুবিধা হৈছে নেকি বা চিন্তা ভালছে কৰিব পৰা নাই নেকি? কিন্তু বৰলাৰ সংখ্যা ৰূপজ্যোতিয়ে সঠিক দিছেনে? সৰ্বানন্দ সোণোৱাল বৰলা হয়নে? সাহিত্যিকে এই বিষয়ে কি কয়? বৰলাৰ শব্দৰ অৰ্থ মানে দুটা হ'ব পাৰে। এজন মানুহে যদি বিয়া কৰাইছিল, বিয়াৰ পাছতে হ'ল পত্নী যদি ঢুকাল, তাৰ পাছৰ যিটো অৱস্থা সেইটোক বৰলা বুলি কয়। ৰূপজ্যোতি কুৰ্মীয়ে মন্ত্ৰীসভা সম্প্ৰসাৰণ হোৱাত ইমানেই ক্ষুণ্ণ হৈ পৰিছে যে তেওঁ অন্ধবিশ্বাসী চৰকাৰখনক কেতবোৰ পৰামৰ্শও আগবঢ়াইছে। মুখ্যমন্ত্ৰীগৰাকীয়ে যদি নিদ্ৰাত আছে আৰু অন্ধবিশ্বাসৰ যদি বলি হৈ আছে ৰঞ্জিত দাস বিজেপি দলৰ সভাপতি, তেনেকে বেজবেজৰ ওচৰত যাওক, ভাল দিন এটা চাওক আৰু মন্ত্ৰীসভা সলনি কৰক অসমৰ স্বাৰ্থত। মন্ত্ৰীসভাত কোনটো দলৰ কিমানজন প্ৰতিনিধি থাকিব? অকপৰ কেইজনক মন্ত্ৰী হিচাপে ল'ব লাগিব? বিপিএফৰ পৰা কেইজনক ল'ব লাগে? অমিত শ্বাহ নহয়, এয়া ঠিক কৰিছে ৰূপজ্যোতিয়ে। কৰিবলৈ সাহস কৰা নাই মানে এতিয়া মানে হাংগ্ৰামা ডাকৰ হাংগ্ৰামা ডাকটো দুটা দিয়াটো ভাল আৰু অসম গণ পৰিষদো দুটা দিয়ক, এতিয়া আঠটামান আছে, তাৰ বিজেপি দুটা তিনিটা লৈ এজন সংখ্যালঘুটো এতিয়ালৈকে দিয়াই নাই, সেইকাৰণে বৰাকৰ পৰা এজন আছে সংখ্যালঘু, তেওঁকো দিব লাগিব, তেওঁকো যদি দিয়ে এনেকৈ দি পেলাই যেন তেনে দিয়ক আৰু কৰক আৰু মুঠতে, কিন্তু অসমৰ ভালৰ কাৰণে আমি কৰা আহ্বান জনাইছোঁ। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ নোহোৱাক কেন্দ্ৰ কৰি কংগ্ৰেছৰ কিয় ধৰফৰণি ঘটিছে তাৰ উত্তৰ কিন্তু কোনেও দিব পৰা নাই। ব্যুৰো ৰিপৰ্ট, DY365।